Hello friends, মই আজি আপোনালোকৰ ওচৰলৈ এটা কেকৰ ৰেচিপি লৈ আহিছো। আগতে এটা কেকৰ ৰেচিপি আপোনালোকৰ ওচৰলৈ লৈ আহিছিলো, কিন্তু আজি মই আপোনালোকক কণী নিদিয়াকৈ কেনেদৰে কেক বনাব পাৰি ঘৰতে তাকে দেখাবলৈ গৈ আছো। তেন্তে আহকচোন চাও কণী নিদিয়া কেক বনাবৰ কাৰণে আমাক কি বস্তুৰ প্ৰয়োজন হ'ব চাই লওঁ। ইয়াৰ বাবে মই 1 কাপ ময়দা লৈ লৈছো, 1 কাপ চেনি লৈছো, চেনিখিনি মিহি চেনি। মই গোটা চেনিটো মিক্সাৰত গ্ৰাইণ্ড কৰি লৈ লৈছো, আপুনিও ইয়াতে মিহি চেনিটো ইউজ কৰিব। দৈ লৈছো আধা কাপ, দৈখিনিও মই ভালদৰে মিহিকৈ মিক্সাৰত গ্ৰাইণ্ড কৰি লৈ লৈছো। গাখীৰ লৈছো 3 ভাগৰ 1 ভাগ এটা কাপৰ। এসা ইয়াৰে পিছত মই বাটাৰ লৈছো 1 কাপৰ 3 ভাগৰ 1 ভাগ। বাটাৰৰ খলনি আপুনি ঘি বা যিকোনো গোন্ধ নোলোৱা তেল লৈ ল'ব পাৰে, যেনেকুৱা সানফ্লাৱাৰ, ৰাইচ ব্ৰেন এনেকুৱা তেল আপুনি লৈ ল'ব পাৰে। ইয়াৰে পিছতে মই বেকিং সোডা লৈছো সৰু চামুচেৰে আধা চামুচ, বেকিং পাউডাৰ লৈছো একেবাৰে সৰু চামুচেৰে 1 চামুচ, অকণমান ড্ৰাই ফ্ৰুট লৈ লৈছো, বাদাম আৰু কাজু মিহিকৈ কাটি লৈছো সৰু চামুচেৰে 3 চামুচ মান, আৰু টুটি ফ্ৰুটি অকণমান লৈ লৈছো। এই দুটা অপচনেল হয়। প্ৰথমতে মই কুকাৰটো গেছৰ ওপৰত দি ইয়াতে 1.5 কাপ মান নিমখ দি দিছো। আপুনি নিমখৰ হলনি বালি ইউজ কৰিব পাৰে, 1.5 কাপ মান বালি দিব পাৰে। আৰু ইয়াৰে ওপৰত মই আমি যেটো ঘৰত ষ্টেণ্ড ইউজ কৰো ষ্টেণ্ডডাল দি দিছো, লগতে ৰাবাৰ আৰু হুইসেলটো গুছাই ঢাকনিখন দি এইখিনি 10 মিনিটৰ কাৰণে মিডিয়াম ফ্লেমত গৰম হ'ব দিছো। প্ৰথমতে মই ময়দাখিনিত বেকিং পাউডাৰ আৰু বেকিং সোডাখিনি দি দিছো। এনেদৰে মিক্স কৰি ভালদৰে লৈ ল'ব, আৰু আপুনি চালনিটো বেকিং সোডা, বেকিং পাউডাৰ আৰু ময়দাখিনি মিক্স কৰি চালি ল'ব পাৰে। এতিয়া মই ডাঙৰ এটা বাউল লৈ লৈছো। ইয়াতে মই প্ৰথমতে বাটাৰখিনি দি দিছো গুটেখিনি, আৰু বাটাৰখিনি দিয়াৰ লগতে অলপকৈ মই চেনিৰ গুড়ি ইয়াতে দি মিক্স কৰি যাম। একেলগতে গুটেখিনি চেনিৰ গুড়ি দি নিদিব, ভালদৰে আপুনি চামুচেৰে বা এনেদৰে মিক্স কৰি দি দিব। গুটেখিনি চেনি অলপকৈ মই দি দিলো, আৰু ভালদৰে মিক্স কৰি ল'ব। যেতিয়া এইখিনি ভালদৰে মিক্স হৈ পৰিব তেতিয়া আপুনি ইয়াতে দৈখিনি এড কৰি দিব। দৈখিনি দি দিছো, আৰু পুনৰ ভালদৰে মিক্স কৰি লৈ ল'ব। যিমান পাৰে আপুনি লাহে লাহে মিক্স কৰিব গুটেখিনি। দৈ, চেনি আৰু বাটাৰখিনি যেতিয়া ভালদৰে মিক্স হৈ পৰিব তেতিয়া আমি ইয়াতে যিখিনি ময়দাৰ গুড়ি, বেকিং সোডা আৰু বেকিং পাউডাৰ মিক্স কৰি ৰাখিছিলো সেইখিনি ইয়াতে অলপকৈ দি দিম। গুটেখিনি একেলগতে নিদিব, মই বাৰে বাৰে কৈ আছো। অকণমান দি দিছো, আৰু ভালদৰে ময়দাখিনি দিয়াৰ পিছত আপুনি একেবাৰে লাহে লাহে মিক্স কৰিব। যদি আপুনি খৰধৰ কৰিছে তেতিয়াহ'লে আপোনাৰ কেকটো ফাটি যোৱাৰ সম্ভাৱনা থাকে, গতিকে আপুনি একেবাৰে লাহে লাহে এইখিনি মিক্স কৰি গৈ থাকিব। অলপকৈ গুটেখিনি মই ময়দাৰ গুড়ি দি দিছো, আৰু এনেদৰে মিক্স কৰি দিছো। কেইমিনিটমান পিছত যেতিয়া এইখিনি ভালদৰে মিক্স হৈ পৰিব তেতিয়া ইয়াতে আমি যিখিনি গাখীৰ ৰাখিছিলো গাখীৰখিনি অলপকৈ দিম। কিন্তু আপুনি মনত ৰাখিব এই ৰেচিপিটোত আপুনি গাখীৰ আৰু দৈ যিখিনি এড কৰে একেবাৰে ৰুম টেম্পাৰেচাৰত থকা হ'ব লাগিব। ফ্ৰিজত থকা গাখীৰ বা দৈ একেবাৰে নিদিব, আৰু গাখীৰখিনিও অলপকৈ দি ভালদৰে লাহে লাহে মিক্স কৰি গৈ থাকিব। একেলগতে গোটেইখিনি গাখীৰ নিদিব। গাখীৰখিনি দি দিছো গোটেইখিনি। এতিয়া ভালদৰে পুনৰ মিক্স কৰি লৈ লৈছো। এতিয়া মই ইয়াতে অকণমান ড্ৰাই ফ্ৰুট ইউজ কৰিম। ড্ৰাই ফ্ৰুটটো টোটেলি অপচনেল হয়, যদি আপুনি দিব বিচাৰে দিব পাৰে, আৰু নিদিলেও কোনো কথা নাই। অকণমান কাজু আৰু বাদাম দি দিছো, একেলগতে টুটি ফ্ৰুটি অকণমানো ইয়াতে দি দিম, আৰু গোটেইখিনি ভালদৰে মিক্স কৰি লৈ ল'ব। এই মিক্সাৰখিনি ৰেডি হোৱাৰ পিছত আপুনি কেক বনোৱা যদি আপোনাৰ কিবা বাচন আছে ল'ব পাৰে, বা ষ্টিলৰ যদি টিফিন থাকে সেইটোতো হৈ যাব। প্ৰথমতে বাটাৰ বা ঘি 1 চামুচ ইয়াতে দি দিব, আৰু ভালদৰে হাতেৰে একেবাৰে ধুনীয়াকৈ তলিত আৰু গোটেই সাইডখিনিতে লগাই ল'ব। এই প্ৰচেছটো আমি এই কাৰণে কৰোঁ যাতে কেকটো টিফিনটোৰ তলিত লাগি নাযায়, সেইবাবে এইখিনি কৰাটো খুবেই প্ৰয়োজন হয়। নহলে আমি কেকটো যেতিয়া হৈ উঠিব উলিয়াবলৈ একেবাৰে নোৱাৰিম।
তাৰ বাবে এনেদৰে বাটাৰখিনি বা ঘিখিনি লগাই ল'ব আৰু সৰু চামুচেৰে 2 চামুচ ইয়াৰে ওপৰত ময়দা দি দিব ময়দাখিনি ভালদৰে গোটেই টিফিন বাটিটোতে এনেদৰে স্প্ৰেড কৰি দি দিব মই যেনেদৰে দেখাইছো ঠিক তেনেদৰে কৰিব চাৰিও সাইডতে ভালদৰে এনেদৰে লগাই ল'ব আৰু যিখিনি ময়দা এক্সট্ৰা কৈ ৰৈ গৈছে সেইখিনি উলিয়াই ৰাখি দিব এতিয়া মই এই টিফিনটোত অকনমান তলিত টুটি ফ্ৰুটি বা ড্ৰাই ফ্ৰুট যদি আপুনি দিব বিচাৰে দি ল'ব পাৰে আৰু মিক্সাৰখিনি ইয়াতে দিয়াৰ আগতে এবাৰ ভালদৰে মিক্স কৰি লৈ ল'ব গুটেখিনি মিক্সাৰখিনি ভালদৰে দি দিছো একেবাৰে সাৱধানে গুটে মিশ্ৰণখিনি দিয়া হোৱাৰ পিছত টিফিন বাটিটো মই যেনেদৰে দেখাই দিছো এনেদৰে থেকেচি দি দিব কাৰণ আমি ইয়াতে বেকিং সোডা বেকিং পাউডাৰ ইউজ কৰিছো যাতে কেকটো হোৱাৰ পিছত আমাৰ ভিতৰত বাবলছ টাইপৰ এনেকুৱা ফুটা ফুটা হৈ নাথাকে ফাক ফাক হৈ নাথাকে তাৰ বাবে এনেকৈ দিয়াটো খুবেই প্ৰয়োজন ওপৰত অকনমান টুটি ফ্ৰুটি দি দিছো আৰু ড্ৰাই ফ্ৰুট দি দিছো এতিয়া মই কুকাৰটো ওচৰলৈ গৈছো ঢাকনিখন গুচাই লৈছো আৰু সাৱধানে টিফিনটো ইয়াতে দি দিব কাৰণ কুকাৰটো গৰম থাকিব টিফিনটো দিয়াৰ পিছত মই ৰাবাৰ আৰু হুইসেল নোহোৱাকৈ ঢাকনিখন বন্ধ কৰি দি দিম মিডিয়াম ফ্লেমত 15 মিনিট সময় আৰু একেবাৰে লো ফ্লেমত 25 পৰা 30 মিনিট সময় ৰাখি দিম মাজতে এবাৰ চেক কৰি ল'ব মনত ৰাখিব টোটেলত 45 to 50 মিনিট সময় লাগিব মাজতে এবাৰ চেক কৰি লৈছো 25-30 মিনিট মান সময় পিছত চুৰিৰে এনেদৰে ভিতৰত দি দিব যদি চুৰিখনত অকনমানো মিশ্ৰণ লাগি আহিছে এসো দেখিব পাইছে লাগি আহিছে তাৰ মানে আপুনি বুজিব যে কেকটো হৈ উঠা নাই পুনৰ ঢাকনিখন বন্ধ কৰি আৰু 20 মিনিট মান সময় ৰাখি দিম পুনৰ এবাৰ মই 20 মিনিট মান পিছত চেক কৰি লৈছো এসো এতিয়া দেখিছে চুৰিখনত অকনমানো মিশ্ৰণ লাগি আহা নাই তাৰ মানে কেকটো হৈ গৈছে এতিয়া মই গেছটো অফ কৰি দিছো আৰু ঠাণ্ডা হ'বলৈ ৰাখি দিছো কেতিয়াবা কিছুমান কেক 35 to 40 মিনিটতো হৈ যায় কিন্তু মোৰ এই কেকটো হওতে 50 মিনিট সময় লাগিছে গটিকে আপুনি মাজতে এবাৰ বা দুবাৰ চেক কৰি ল'ব ঠাণ্ডা হোৱাৰ পিছত মই টিফিনটো উলিয়াই লৈ এনেদৰে কেকটোৰ চাৰিও সাইডে চুৰিৰে কাটি কাটি দি দিছো যাতে কেকটো উলিয়াবলৈ সহজ হয় তাৰ পিছত মই টিফিনটো ডাঙৰ প্লেট এখনত এনেদৰে উলুটাই দি দিছো এসো ইমান ধুনিয়াকৈ কেকটো হৈ উঠিছে মই চুৰিৰে আপোনালোকক অকনমান কাটি দেখুৱাই দিছো বহুতে সফট হয় আৰু বহুতে টেষ্টি হয় এই কেকটো আপুনি যদি কণী নাখায় তেতিয়া হলে এই কেকটো এবাৰ নিশ্চয় বনাই চাব আৰু কেনেকুৱা পালে মোক জনাবলৈ নাপাহৰিব এসো বহুত ধুনিয়া সফট হৈছে এই কেকটো যদি ভিডিওটো চাই আপোনালোকে ভাল পালে তেতিয়া হলে লাইক আৰু শেয়াৰ কৰিব নাপাহৰিব লগতে মোৰ চেনেলটোক যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাছিল নিশ্চয়কৈ সাবস্ক্ৰাইব কৰিব লগতে কাষতে যেটো বেল আইকন আছে হেটো ক্লিক কৰিব নাপাহৰিব যাতে মই নেক্সট যি ভিডিও দিও আপোনালোকে পোন প্ৰথমতে পাই যায় এতিয়ালৈকে আহিছো ধন্যবাদ